হাজৰিকা মোৰো এটা সপোন আছে ছাৰ এটা নিপুতল সপোন বাস্তৱায়িত কৰিব খোজা মই এক প্ৰভাতী সূৰ্য স্নাতক ডিগ্ৰীধাৰী শিক্ষিত ডেকা মই দুখবোৰ বুকুত সাৱটি সুখৰ অভিনয় কৰিব জনা মই জ্ঞানদীপ হাজৰিকা পিতৃহাৰা তেজোদীপ্ত যৌৱন মই নাম মোৰ জ্ঞানদীপ হাজৰিকা সৰু সৰু মানুহৰ সপোন থাকে ছাৰ সপোন দেখাৰ অধিকাৰ জানো নাই আমাৰ যদি সপোন দেখাৰ অধিকাৰ আছে আশীৰ্বাদ নহলেও মৰম দিবচোন ছাৰ আই আৰু ভনীজনীয়ে দুখ পাব বুলি কাহানিও পোৱা নাছিলো ছাৰ অদিলি ভাৰিবয়ে হিচাপে কৰ্মৰত কাহিনীৰ কথা মোৰো এটা সপোন আছে ছাৰ দিনৰ দিনটো ভাৰাক্ৰান্ত হৃদয়খনে অথবা বোকা তোৰ দেতৈও পাহৰি যায় কেতিয়াবা মহানগৰীৰ যান্ত্ৰিকতাৰ এন্ট্ৰি পিতাই অবিহনে নিজে নিজৰ অভিভাৱক হৈ পৰা মই জ্ঞানদীপ হাজৰিকা মোৰো এটা সপোন আছে ছাৰ ভনীজনী শিক্ষিত কৰি আয়তীৰ উৰুলি ধনীৰে এঘৰলৈ উলিয়াই দিয়াৰ সপোন এটা আছে ছাৰ সূৰ্য হেৰুৱা আইৰা ধৰুৱা সপোনতো বাস্তৱ ৰূপ দিবলৈ মোৰো এটা সপোন আছে ছাৰ এটা ধৰুৱা সপোনৰ পিছত দৌৰাত মই আখৰা কৰা মই স্নাতক জ্ঞানদীপ হাজৰিকা শেষত আপোনালৈ মোৰ অনুৰোধ ছাৰ মানুহৰ পৃথিৱীত মানৱতাক মূল্য দিব ছাৰ